কুৰ্ম আদি অংশ অৱতাৰ ঈশ্বৰ কৃষ্ণক কোটি কোটিন ৰামপ্ৰভু ভগৱন্ত ভকতৰ ননিধি হৰিক স্মৰণে আৰম্ভৰসো কিদ্ধি হৰিক স্মৰণে আৰম্ভৰ হি কৃষ্ণ কৃষ্ণ পৰম শ্ৰদ্ধাভাজন শ্ৰদ্ধন পৰম ভক্তিভাজন শ্ৰীমন্ত শংকৰদেৱ সংঘ খেমদৈ প্ৰাথমিক শাখাৰে পবিত্ৰ স্থানত নাম গৃহত পবিষ্ট হোৱা আমাৰ আজন্মৰ খেৰৰথলী নৰ অৱী নাৰায়ণস্বৰূপ জ্ঞানজ্যেষ্ঠ বয়োজ্যেষ্ঠ বিজ্ঞজন সন্ত মহন্তসকল আই মাতৃসকল যুৱক যুৱতীসকল দেশৰ ধৰণীস্বৰূপ কণ কণ মইনা মাইনীসকল আৰু মোৰ অতি শ্ৰদ্ধাৰ অনিৰুদ্ধ শিল্পী সমাজৰ সমূহ বিষয়ববীয়া তথা শিল্পীসকল পৰিচালনা সমিতিৰ সদস্যসকল সবাৰ শীৰচৰত এই অকিঞ্চ জয় জয়তে সেৱা নিবেদন কৰা হৈছে আমাৰ অনিচাকৃত যদি কোনোবা অপৰাধ হৈছে সমস্ত অপৰাধ ভনজন হওক কৃষ্ণ জয় গুৰু শংকৰ ইতিমধ্যে সময় প্ৰায় চাৰে দহ বাজিবৰ সময় হৈছে আৰু ভাওনা এখন মঞ্চস্থ কৰিবলৈ যেতিয়া আগবঢ়া হয় বিভিন্ন প্ৰান্তৰ পৰা দৰ্শক হিচাপে ভকতসকল আহে আইসকল আহে আৰু ইয়াত ভাওনাৰ ৰস পান কৰিবলৈ আহে কেতিয়া পূৰ্বৰংগ হ'ব কেতিয়া ভাওৰীয়াসকল ওলাব সেই অপেক্ষাৰত ভকত আইসকল ইতিমধ্যে ৰৈ আছে কিন্তু চাৰে দহটা ইতিমধ্যে হ'লেই আৰু নাটৰ উদ্বোধনী আচলতে ভাষণেৰে যদিও কৰা হয় কিন্তু অতি উত্তম উদ্বোধন হৈছে নাটৰ পূৰ্বৰংগ পূৰ্বৰংগতকৈ নাটৰ শুভ উদ্বোধন বেলেগ কোনো হ'ব নোৱাৰে তথাপিতো অতি শ্ৰদ্ধাৰ সেৱকী যুগমায়া বৰা আমাৰ তেওঁৰ যি আশা আছিলে এই পবিত্ৰ নাটভাগি আগবঢ়াই তেওঁ যি ইচ্ছাৰে এই কৰ্মভাগী কৰিবলৈ আগবাঢ়িছে সেই আশাৰ আজি ফলপ্ৰাপ্তিৰ দিশে আৰু আমাকো কিঞ্চিত দায়িত্ব দিয়া হৈছিলে যে নাটভাগি দুআষাৰকৈ শুভ উদ্বোধন কৰি দিব লাগে আৰু আমি সেই আশাকে আমিও আগত ৰাখি আচলতে আপোনাৰ শৱ নৰবী নাৰায়ণ সন্ত মহন্তৰ দৰ্শন হওক সেৱা হওক সেই আশাৰেহে আমি ইয়াত উপবিষ্ট হৈছোঁৱেই আৰু বেছি দীঘলকৈ নাটৰ সম্বন্ধে ব্যাখ্যা নকৰি চমুকৈ দুটিমান কথা কৈ আজি নাটভাগি উদ্বোধন কৰিম বুলি আমি আপোনাৰ শৱক এতিয়া আহ্বান জনাইছোঁ যিহেতু বহুত দীঘলীয়া বক্তব্যই নাটৰ আৰম্ভণিত তিক্ততাহে সৃষ্টি কৰে গতিকে আমি বিশেষ দীঘলীয়া নকৰোঁ আপোনাৰ হওক সমস্তজনে জানে এক নম্বৰ উদ্দেশ্য যদি আমি নিজক প্ৰশ্ন কৰি চাওঁ আমি ইয়াত কিয় সমবেত হৈছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এক শৰণ নাম ধৰ্ম প্ৰচাৰ প্ৰসাৰৰ উদ্দেশ্যেই এই মহাপুৰুষ সেয়া নাটৰ সৃষ্টি কৰিছিলে আপোনাৰ শব্দে ইয়ালৈ আহিছে সেয়াই হৈছে তেওঁৰ উদ্দেশ্য আছিল মহাপুৰুষজনাৰ লোক সংগ্ৰহ আৰু দ্বিতীয় উদ্দেশ্য আছিল লোকস্থিতি লোক সংগ্ৰহ হ'লেই নহ'ব লোকস্থিতি সেই লোকসকলক ধৰি ৰাখিব লাগিব কিহে ধৰি ৰাখিব লাগিব লোক ৰঞ্জন লোকৰ ৰঞ্জন হৈছে এই নাটত গীত বাদ্য নৃত্য নাট্যৰ জৰিয়তে যে আমাৰ ভক্তিমাৰ্গীয় যিটো উদ্দেশ্য মহাপুৰুষ জনাৰ বা ঈশ্বৰৰ অৱতাৰৰ যিটো উদ্দেশ্য পৰিত্ৰাণায় সাধু নাম বিনাশায় চদুস্কৃতাম ধৰ্ম সংস্থাপনাৰ্থায় সম্ভৱামী যোগে যোগে সেই ঈশ্বৰ কৃষ্ণ ভগৱন্তৰ মহত্ব প্ৰকাশ কৰিবলৈ ঈশ্বৰৰ গুণলীলা চৰিত্ৰ আমাৰ হৃদয়ৰ ৰন্ধে ৰন্ধে বিৰাজিত কৰিবলৈ আমাক সচেতনতা জাগ্ৰত কৰিবলৈ মহাপুৰুষে নাট সৃষ্টি কৰিলে আৰু আজি এই পবিত্ৰ ক্ষেত্ৰত অনিৰুদ্ধ শিল্পী সমাজৰ শিল্পীসকলে আপোনাৰ হবৰ আগত গৰুৰ অমিত হৰণ বিনতাৰ দাসত্বমোচন এই পবিত্ৰ নাট ভাগি আপোনাৰ সবৰ আগত পৰিৱেশন কৰিব আৰু প্ৰত্যেক কথাতে আমাৰ কিছু নিজা নিজা দায়িত্ব থাকে আমি দায়িত্ব নথকাকে বা আমাৰ চেতনাবোধ নোহোৱাকৈ একো কাম নকৰোঁ আমি যদি দৰ্শক হিচাপে আহিছোঁ আমাৰ দৰ্শকৰো এটা দায়িত্ব থাকে আচলতে শ্ৰদ্ধাভাৱে শ্ৰৱণ আৰু দৰ্শন কৰা হৈছে দৰ্শকৰ এটা প্ৰধান দায়িত্বৰ কৰ্তব্য গতিকে নৰণৱী নাৰায়ণস্বৰূপ সেই দৰ্শকবৃন্দ আপোনাৰ বাবে শ্ৰদ্ধা সহকাৰে ভক্তি সহকাৰে এটা সুস্থিৰ পৰিৱেশ ইয়াত ৰচনা কৰি দিব বুলি আশা ৰাখিছোঁ যাতে শিল্পীসকলে কোলাহলমুক্তভাৱে সুন্দৰভাৱে নাট ভাগ পৰিৱেশন কৰিব পাৰে আৰু মহাপুৰুষজনাৰ যি উদ্দেশ্য ইয়াৰ গায়ন বায়নৰ পৰা আদি কৰি নামৰ মহাত্ম সম্পৰ্কে আমাৰ মহাপুৰুষসকলে লিখি থৈ গৈছে গায়ন বায়ন সবেশভা জ গৰে সূত্ৰনাট্য বিধিৰেলো কৰম ৰাম পণ্ডিতে বুজিবে শ্লোক কৰিলা ৰচনা গীত অৰ্থ বুজিবে ক বুজিব গায়ন বায়নৰ সবে সভাজয় কৰে গায়ন বায়নে অসৰি অ ৰাম কৰি এই সভাখন জাগ্ৰত কৰিব ইয়াত দ্বিতীয় বৈকুণ্ঠলৈ ৰূপান্তৰিত কৰিব এই নৈ ন গছি বন্তি আপোনাৰ বাবে দেখিছে নৈৱ ভক্তিৰ প্ৰতীক শ্ৰৱণ কীৰ্তন স্মৰণ অৰ্চন বন্দন দাস্য সখিত আত্ম নিবেদন পদসেৱন এই নৈ নৈৱ ভক্তিৰ প্ৰতীক হৈছে নগছি বন্তি এই নৈৱ ভক্তিৰ মাজেদি গায়ন বায়ন ইয়াত প্ৰৱেশ কৰি ধেৰা পাক দিয়ে সাত পাক দিয়ে আজিকালি আচলতে সাত পাক দিয়া নাযায় কিন্তু মহাপুৰুষে আদৰ্শমতে সাত পাক দিব লাগে সপ্তবৈকুণ্ঠৰ পদ ৰচনা কৰে আৰু দৰ্শকৰ মাজেদিও গায়ন বায়ন ধেৰাপাক দি ঘূৰে যদি অৱস্থা যদি সুস্থিৰজনকভাৱে তেওঁলোক প্ৰৱেশ কৰিব পৰাকৈ ব্যৱস্থা থাকে দৰ্শকৰ মাজেদিও গায়ন বায়ন প্ৰৱেশ কৰা দেখা যায় গতিকে এয়া শপ্ত বৈকুণ্ঠলৈ ৰূপান্তৰিত হয় ইয়াত যিসকল থাকে দৰ্শকসকল সেয়া কোনোবা গগৈ শইকীয়া বৰা গোহাঁই নহয় সেইসকল বৈকুণ্ঠৰ পাৰিষললৈ ৰূপান্তৰিত কৰে আৰু সপ্তবৈকুণ্ঠতে এই মায়াৰ প্ৰতীক যিখন আঁৰ কাপোৰ থাকে এই মায়া চেট কৰি নৈৱ ভক্তিৰ প্ৰদীপৰ তলেদি আহি ভকতসকলে ঈশ্বৰ সেৱাৰ বাবে এই পবিত্ৰ মঞ্চত তেওঁলোকে প্ৰৱেশ কৰে আৰু তেওঁলোকো বৈকুণ্ঠৰ পাৰিষদ হিচাপে পৰিগণিত হয় এয়া মহাপুৰুষীয়া এই নাটৰ এটা বিশেষ মহাত্ম ইয়াৰ পাছতে ব্ৰজ বুলি ভাষা ক বুজিবে গ্ৰামিলোক চুমুখা দেখিতে বুজিব অগ্য় লোক এক নম্বৰ কথা গায়ন বায়নভাৱে সভা জয় কৰে তাৰপাছত সূত্ৰ ওলালে সূত্ৰ নাট্যবিধেৰে লোকেৰে মন হৰে আৰু মহাপুৰুষ ইয়াত বিভিন্ন ধৰণৰ শ্লোক দি গৈছে কাৰ কাৰণে দিছে পণ্ডিতে বুজিবে শ্লোক কৰিলা ৰচনা পণ্ডিত টৰিত যিসকল আছে শ্লোকৰ যিয়ক মহাত্ম বুজি পাব সেইসকলৰ কাৰণে শ্লোকৰ জৰিয়তে বুজাই দিলে আৰু গীতৰ অৰ্থ বুজি পেকত দ্বিজক সভ্য জনা ইয়াত যিসকল আছে গীতৰ গীতখিনি যদি কোন প্ৰৱেশ কৰিছে কোন প্ৰস্থান কৰিছে কেনেকুৱা ধৰণৰ গীত মাত হৈছে গীত মাতৰ জৰিয়তে নাটখনৰ গোটেই কথাখিনি প্ৰকাশ পায় গীতৰ অৰ্থ বুজি পেকত দ্বিজক সভ্য জনা তাৰপাছত এটা সাৱলীল ভাষা মহাপুৰুষে সৃষ্টি কৰিলে ব্ৰজাৱলী ভাষাকো বুজিবে গ্ৰামী লোকক আমাৰ সহজৰল মানুহখিনিৰ কাৰণে এনেকুৱা এটা ভাষা মহাপুৰুষে স্বকীয়তাৰ সৃষ্টি কৰিছিলে সেয়া হৈছে ব্ৰজাৱলী ভাষা আৰু এতিয়া সেয়াই আমাৰ পৰিৱেশ্য কলা হিচাপে মাতৃভাষালৈ ভাষা আমাৰ ৰূপান্তৰ হৈছে মাতৃভাষালৈ এটা সুন্দৰ কথা আদৰণীয় কথা সেই সহজৰল ভাষা মহাপুৰুষে সৃষ্টি কৰিছিলে আৰু যিসকলে এইখিনি বুজি নাপায় তেওঁলোকে চুমুখা দেখিতে বুজিব অজ্ঞ লোক মুখা শিল্প যি থাকে মুখা দেখিলে তেওঁলোকে বুজি পাব আৰু শেষত কৈছে ৰাম সুধে বা সুধে যদি যদি লৈ নাম এই নাটকৰ শব্দ ৰসনো পাম যদি ইয়াত আমি শুদ্ধে বা অশুদ্ধে কৃষ্ণ ৰাম বুলিছোঁ সেয়া নাটৰ শব্দৰস ইয়াত পৰিপূৰ্ণ হৈছে গায়ন বায়নৰ পৰা আৰম্ভ কৰি ঈশ্বৰৰ গুণ নামত এই শব্দৰস্তৰস সমৃদ্ধ এই পবিত্ৰ নাথ মহাপুৰুষজনৰ অপূৰ্ব সৃষ্টি আৰু মই দুটা কথা ক'ম আমাৰ আমাৰ জীৱনটো হৈছে জন্ম দুটা দুটা প্ৰকাৰৰ জন্ম এটা হৈছে ফিজিকেল বাৰ্থ আমাৰ আমাৰ এটা হৈছে সহজাত জন্ম ফিজিকেল বাৰ্থ এইটো হৈছে আমাৰ সহজলভ্য এটা জন্ম ইয়াত ইতৰ প্ৰাণীও জন্মগ্ৰহণ কৰে জীৱ জন্তু যিখিনি আছে অগনগ জগতে সেইসকলে জন্মগ্ৰহণ কৰে সেইটো হৈছে ফিজিকেল বাৰ্থ আয়াজাত আয়াজাত সংসাৰলৈ আহে আৰু গুচি যায় সেয়া হৈছে ফিজিকেল বাৰ্থ ছেকেণ্ডটো হৈছে স্পিৰিচুৱেল বাৰ্থ আধ্যাত্মিকতাৰ যিটো জন্ম জন্ম সেইটোহে আমাৰ মহাপুৰুষে প্ৰকৃততে আমাক দিছে আধ্যাত্মিকতাবাদী চিন্তাধাৰ যিটো জন্ম স্পিৰিচুৱেল বাৰ্থ সেইটোকে আমি দুটা যাত্ৰা বুলি ক'ব পাৰোঁ এটা যাত্ৰা হৈছে মৰিবলৈ মৰিবলৈ আৰু এটা যাত্ৰা হৈছে তৰিবলৈ এয়া হৈছে ভগত ভক্তিৰ যাত্ৰা তৰিবলৈ হোৱা যাত্ৰা আৰু এইয়া এই জন্ম হৈছে স্পিৰিচুৱেল ৱৰ্ড ৱৰ্ড আমাৰ আধ্যাত্মিক আধ্যাত্মিক জন্ম গতিকে এই জন্ম ধন্য ধন্য কলিকাল ধন্য নৰ তনুভাল ধন্য অধন্য ভাৰত বৰিষ এই কলি যুগে ভকতেশে হৰিয়ৱতাৰ এই কলি যুগত যে আমাৰ মনুষ্যৰূপী এই জন্ম হৈছে ব্ৰহ্মাৰ প্ৰাৰ্থনী নৰতন অনুপাম মহাপুৰুষে নিবন্ধ কৰি থৈ গৈছে যে ব্ৰহ্মায়ো প্ৰাৰ্থনা কৰে এই নৰতনুটো এই কলি যুগত কলি যুগত কলি যুগ নৰতনু ৰামনাম আৰু ভাৰত বৰিশ এই চাৰিটা সংমিশ্ৰণ আমাৰ এই আমি পৰম ভাগ্যশালীসকলেহে কলি যুগত মনুষ্যৰূপে নৰতনুৰূপে জন্মগ্ৰহণ কৰিব পাৰোঁ আৰু এই জন্মটো আমি আমি ক'লৈ নিব লাগিব যাত্ৰাটো মৰিবলৈ নহয় তৰিবলৈ তৰণৰ উপায় তৰণৰ উপায় হৈছে ৰামনাম এই ৰামনামৰ মহাত্মা প্ৰকাশ কৰি কৰাৰেই হৈছে মাধ্যম হৈছে এইয়া নাট মহাপুৰুষীয়া নাট এয়া ভাগৱত তত্ব ভাগৱত তত্বই আমাক তৰণৰ উপায় দিছে যিটো মাৰ্গীয় দিশীয় দিশ সেইটো ৰাজমাৰ্গ বুলিছে এই ৰাজমাৰ্গ এটি যি গমন কৰিব তেওঁ তৰিবলৈ গমন কৰিব বাকী যিটো যাত্ৰা হ'ব সেয়া মৰিবলি যাত্ৰা মৰিবলিতো সকলোৱে আমি যাত্ৰা কৰি আছোঁ কিন্তু তৰণৰ যাত্ৰাৰ মহাপুৰুষে আমাক এই পবিত্ৰ নাটৰ জৰিয়তে দিছে গতিকে আমি যাত্ৰাৰ পথিক হ'ব লাগিব সেই উদ্দেশ্য আমি আগত আগত ৰাখিব লাগিব আৰু সেই উদ্দেশ্য আগত ৰাখি কাম কৰিব হ'লে প্ৰথমতে এটা কাম কৰিবলৈ কৈছে যে ভগৱন্ত ঈশ্বৰৰ গুণসমূহ সকজিটো শুনি উদ্যত কৰে নৰ ন আমাৰ এই কামটো কৰিবলৈ হ'লে সেইদিনাৰ পৰা আমাৰ মন পবিত্ৰ হ'ব নিৰ্মল হ'ব ভগৱন্ত ঈশ্বৰৰ গুণসমূহক যিটো শুনিতে উদ্যত কৰে নৰ নৰ তেখনৰ পৰাইটো জানিবা নিশ্চয় কৰি ভৈলা আদি শুদ্ধ নিমৎসৰ যিজন পুৰুষে ঈশ্বৰৰ গুণলীতা চৰিত্ৰ শুনিবলৈ যিদিনাই উদ্যত হ'ব সেইদিনাই তৰণৰ যাত্ৰা আৰম্ভ হ'ল আমি যিদিনা ঈশ্বৰ গুণলীলা চৰিত্ৰ শুনিবলৈ যিদিনা আমি মনত এটা সিদ্ধান্ত ল'ম মনটো যেতিয়া ক'ব ঈশ্বৰক যেতিয়া আমি হৃদয়ত থাপিব পাৰিম আত্মবৎস্বৰ্ব ভূটেইছোঁ যিটো জ্ঞান যেতিয়া আহিব তেতিয়াহে আমাৰ অন্তৰ শুদ্ধ হ'ব সেইদিনাৰ পৰা আমাৰ তৰণৰ যাত্ৰা আৰম্ভ হ'ব গতিকে এই তৰণৰ যাত্ৰাৰে আজি আমি পথি হ'বলৈ ওলাইছোঁ প্ৰভুসকল আমি আমি আমাৰ আমাৰ নৃত্য কৰ্মত সদায় শক্তি ভাৱাপন্ন সেই যিটো চিন্তাধাৰা সদায় ৰখা উচিত মই সদায় ক'বলৈ সুবিধা পালে প্ৰতি সভাতে কওঁ কৰিও কুমাৰকালে ভাগৱত ধৰ্ম সেই শিশুসকলক সৰুৰ পৰা প্ৰহ্লাদে দিয়া উপদেশ যিটো যিটো সেনজানে শিশু হ'ব এৰিয়া নকৰ্ম কৰিও কুমাৰকাল কালে ভাগৱত ধৰ্ম সেই ভাগৱত ধৰ্ম লৈ প্ৰহ্লাদে তৰিছিলে আৰু একৈছ পুৰুষ উদ্ধাৰ কৰিছিলে আপোনাৰ সবে জানে একৈশ পুৰুষ উদ্ধাৰ হৈছিলে যেতিয়া নৃসিংহৰূপী ভগৱন্তই কিৰণ্য কশবোৰ বধ কৰিছিলে তেতিয়া প্ৰহ্লাদক সুধিছিলে যে তোমাক কি বৰ লাগে কোৱা কোৱা মই তোমাৰ ওচৰত এয়া নৃসিংহৰূপে আৱিৰ্ভাৱ হৈছো তোমাক কি বৰ লাগে কোৱা তেতিয়া প্ৰহ্লাদে আমি ঈশ্বৰ যদি আমাৰ সন্মুখত আৱিৰ্ভাৱ হৈ বৰ যদি আমাক দিবলৈ বিচাৰে আমি কি কি বৰৰ কথা ক'ম আমি হয়তো কল্পনা কৰি শেষ কৰিব নোৱাৰিম কিন্তু প্ৰহ্লাদে কি বৰ বিচাৰিছিলে তজোপাই মাগুৱে ক বৰ তুমি প্ৰভু জগত ঈশ্বৰ তোমাকো দিন দিলে পিতৃ মূৰ সিজিল পাতেক মহাঘুৰ তাত অসন্তে পিতৃ নিষ্ঠ ৰূপ এতে ক প্ৰসাধ দিয়া মোক সেই প্ৰভু ভগৱন্ত মোৰ পিতৃয়ে তোমাক নিন্দা কৰিলে আৰু সিজিল পাতেক মহাঘুৰ আৰু তেওঁৰ পাপ হ'ল পাপ হ'ল আৰু পাপৰ পৰা সেই প্ৰভু ভগৱন্ত তাতো সন্তে পিতৃ নিষ্ঠ ৰোগ এটেক প্ৰসাদ দিয়া মোক প্ৰসাদ প্ৰহ্লাদে কেতিয়াও ৰাজপাত বিচৰা নাই